হয় নিশ্চয়কৈ কৃষিভূমিত যি ইটা ভাটা স্থাপন সেই ইটা ভাটা স্থাপনৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে মায়ঙত। এই মুহূৰ্তত মই মায়ঙত উপস্থিত আছোঁ। মায়ঙৰ শ লোক এনেধৰণে ওলাই আহিছে যে কৃষিভূমিত যিসমূহ ইটা ভাটা আচলতে স্থাপন কৰিবলৈ ওলাইছে সেই ইটা ভাটাৰ স্থাপনৰ বিৰুদ্ধে এনেধৰণে ৰাইজ ওলাই আহিছে। পুৰুষ মহিলা ডেকা বুঢ়া সকলো ওলাই আহিছে এনেধৰণে আৰু তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। যিহেতু এই মায়ঙতে অৱস্থিত পবিতৰা আৰু পবিতৰাৰ যি জৈৱ বৈচিত্ৰ্য সেই জৈৱ বৈচিত্ৰ্যৰ প্ৰতিও ভাবুকি আনিব এই ইটা ভাটাসমূহে। আৰু এই ইটা ভাটাৰ বিৰুদ্ধে এনেধৰণে দেখা গৈছে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা দেখা গৈছে। স্থানীয় লোকসকল আছে, আমি তেওঁৰ পৰা কিছু মন্তব্য জানিম। কি ক'ব আজি মই এগৰাকী পৰ্যটন উন্নয়নৰ স্বাৰ্থত কাম কৰি অহা লোক হিচাপে আৰু প্ৰকৃতিপ্ৰেমী লোক হিচাপে মায়ং অঞ্চলটো এটা সেউজীয়া অঞ্চল, পৰ্যটনৰ অপৰ্যাপ্ত সমলেৰে ভৰপূৰ অঞ্চল। ইফালে এখন সেউজীয়া মায়ং পাহাৰ জৈৱ বৈচিত্ৰ্যৰে পৰিপূৰ্ণ, সিফালে সেইখন পবিতৰ অভয়াৰণ্য, বিশ্ববিখ্যাত এখন অভয়াৰণ্য, আৰু মাজত এখন কৃষিভূমি। কৃষিক লৈও মায়ঙত আৰম্ভ হৈছে এতিয়া কৃষি পৰ্যটন। গতিকে এখন সমাজে ইয়াত ইটা ভাটাৰ বিৰোধিতা কৰি আছে, কিন্তু কিছুসংখ্যক লোকে আকৌ ইয়াত ইটা ভাটা প্ৰতিষ্ঠা কৰিবলৈ আহিছে। গতিকে এইটো এটা ৰাইজৰ মাজত সংঘাত সৃষ্টি হৈছে। আৰু এজন প্ৰকৃতিপ্ৰেমী হিচাপে ইয়াৰ ময়ো তীব্ৰ বিৰোধিতা কৰোঁ, কাৰণ আমাক ধোঁৱা ওলোৱা উদ্যোগ আচলতে নালাগে। এইখন কৃষিভূমিত, ইয়াত কৃষিভূমিটো ধ্বংস হ'বই, কিন্তু এই পথেদিয়ে বিভিন্ন দেশৰ প্ৰতিনিধিবোৰ আহে, পৰ্যটকসকল আহে, ৰাষ্ট্ৰদূত আহে, মন্ত্ৰীসকল আহে। গতিকে তেওঁলোকেতো এই মায়ং অঞ্চললৈ ধোঁৱা, আকাশৰ ধোঁৱা চাবলৈ নাহে। তেওঁলোকে এই অঞ্চলটো প্ৰাকৃতিকভাৱে সম্পদশালী এটা অঞ্চল, সাংস্কৃতিকভাৱে এটা চহকী অঞ্চল। গতিকে এই প্ৰকৃতিৰ সন্ধানত, প্ৰকৃতিৰ সৌন্দৰ্য উপভোগৰ কাৰণে আহে। তাত যদি এনেকৈ ইটা ভাটা উদ্যোগ হয়, তেনেহ'লে এটা দিনত এই মায়ঙৰ যিটো জৈৱ বৈচিত্ৰ, প্ৰকৃতি এদিন ধ্বংস হৈ যাব। ধ্বংস হ'লে ইয়াত অনাগত দিনত মায়ঙৰ আৰু একো উন্নয়ন নহ'ব। আচলতে মায়ঙখন উন্নতিৰ পথত আগবঢ়াই নিবলৈ আমাক পৰ্যটন উদ্যোগটোৰ মানে অগ্ৰগতিৰ দৰকাৰ। তাত আমাক অন্য ধোঁৱা ওলোৱা উদ্যোগৰ দৰকাৰ নাই। গতিকে যিসকল মানুহৰ পকা আছে, তেওঁলোকে যদি ইটা ভাটা প্ৰতিষ্ঠা কৰিব খোজে, বেলেগ স্থান আছে ইটা ভাটাৰ কাৰণে। এনেকৈ প্ৰাকৃতিকভাৱে ইমান জৈৱ বৈচিত্ৰ্যৰ দিশত ইমান চহকী এটা অঞ্চলত তেওঁলোকে কি সতেৰে এখন সমাজৰ বিৰোধিতা কৰিবলৈ ইয়াত ইটা ভাটা স্থাপন কৰিব আহিছে, তেওঁলোকেহে জানে। আমি তেওঁলোকক আহ্বান জনাম, তেওঁলোকৰ যিখিনি ধন সম্পদ আছে সেইখিনি ৰাইজৰ মংগলৰ কাৰণে ব্যৱহাৰ কৰক। আমাক নাৰ্ছিংহোম লাগে, শৈক্ষিক প্ৰতিষ্ঠান লাগে, আমাৰ এই অঞ্চলটো প্ৰাকৃতিকভাৱে চহকী আৰু চহকী হওক। তেওঁলোকৰ সেই কামবোৰ কৰিবলৈ যদি আগবাঢ়ি আহে, আমি সমাজখনে তেওঁলোকক আদৰি ল'ম। গতিকে আমি আশা কৰিছোঁ এগৰাকী নিৰপেক্ষ মানুহ হিচাপে, প্ৰকৃতিপ্ৰেমী হিচাপে, এই পৰ্যটন উদ্যোগটোৰ লগত জড়িত মানুহ হিচাপে এই ইটা ভাটাটো বন্ধ কৰিব লাগে, তেখেতসকললৈ আহ্বান জনাইছোঁ। আৰু কৃষিভূমি ধ্বংস হৈ যাব নহয়, কৃষিৰ ওপৰতে নিৰ্ভৰ। এতিয়া কৃষি পৰ্যটনো আৰম্ভ হৈছে মায়ঙত। গতিকে আমি আশা কৰিছোঁ চৰকাৰে এই ক্ষেত্ৰত নজৰ দিব, আৰু যিসকল উদ্যোগী আগবাঢ়ি আহিছে তেওঁলোককো আমি, উদ্যোগ আমাক লাগে, কিন্তু এই অঞ্চলটোত এই ইটা ভাটাৰ দৰে যদি উদ্যোগ হয়, তেনেহ'লে এই কি হ'বগৈ জৈৱ বৈচিত্ৰ্য? গতিকে জৈৱ বৈচিত্ৰ্য আৰু প্ৰকৃতি সুৰক্ষাৰ স্বাৰ্থত আৰু মায়ঙৰ পৰ্যটন উন্নয়নৰ স্বাৰ্থত আমি তেখেতসকলৰ শুভবুদ্ধি উদয় হ'ব বুলি আমি ভাবোঁ। হয় নিশ্চয়, সেনেধৰণে দেখা গৈছে যিহেতু শ লোক ওলাই আহিছে এই যি মায়ঙৰ যি কৃষি পথাৰত যি ইটা ভাটা স্থাপনৰ বিৰুদ্ধে, আৰু এনেধৰণে আমি পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত মায়ঙৰ যি পথাৰ সেই পথাৰত এনেধৰণে শ লোক আহি উপস্থিত হৈছে, আৰু যি ইটা ভাটা স্থাপনৰ যি বিৰোধিতা, এই বিৰোধিতা এনেধৰণে কৰি গৈছে। আৰু কোনোপধ্যেই এই ইটা ভাটা স্থাপনৰ তেওঁলোকে মানি ল'ব পৰা নাই, কিয়নো মায়ঙত যিহেতু পবিতৰা অৱস্থিত, এইখিনি পবিতৰা, আৰু এই পবিতৰা জৈৱ বৈচিত্ৰ্যৰ প্ৰতি ভাবুকি সৃষ্টি কৰিব ইটা ভাটাসমূহে।